नाचनतार प्राइस यूट्यूब चेनेल स्वागत आहक आज एक नतुन भिडिओ आज भिडिओ मैं बहुत दिनों मूरत दिल आज ट्रपिकट कि जानि ना अपना जीवन तो कि बहुत मैं एकदम कम टाइम अपने जी भा जीवन मानने कि जानि ना बहुत समय आज तेल तो अपने भूल हम मैं कारण मैं आज एखनी कथ कबाई मेन कथा तो कि जानि ना अपना जी भा जी निजे भूल कर निजे शिकी बिजनेस आगे निम तारे कारण कितना हाथ कि जानिना मेन कथा समय कि बहुत कम आस तारे कारण अपना कि जानि ना बेलेगर बेलेगर बिजनेस शिक्षा लगे जो सी कि भूल कर भूल कर बस्तु तो कितना शिकार कारण चेस्ा कर लगे तैयार कितना निजे निजर जी बिजनेस बिजनेस आगे निब पार मानने खूब फास्ट आगे निब पार और जदि आपन भा जी मानने कि मैं निजे बिजनेस स्टार्ट करे भूल करजे ठीक करम तार पद मैं बिजनेस आगे निम तुम अपने तो भूल धारणा हम क्या धारणा तो भूल हम जाने ना जीवन तो कि बहुत नए मैं अपना कथा कल मैं अपना कथा कल जीवन तो कि बहुत नए जीवन तो कि एकदम मानने सर सीकरण अपना कि जाने ना बिजनेस स्टार्ट करार आगत बिजनेस रिलेटिव अपनी जी बिजनेस खुजसेजनेस रिलेटिव मानुर आलोचना करें चिंता एकजने तीनजर अटोमेटिक अपना गम पा जी भूल मानने कि भूल मैं भूलगिलान कद भूलगिलान अपने तरह सैड कर दिखाई चाह लगे मैं अपना कथा कल सदा बिजनेस प्रब्लेम तो कि प्रब्लेम तो अपना मेन कथा कि जानने बिजनेस নতুনকে যেটা আপনি এখন বিজনেস মানে স্টার্ট করে নয় তাতে মানে কি হয় ভুল ভুলের কারণে মানে গন্ডগোলটো লাগে সেই ভুলটো যাতে মানে নহয় সেই কথাটো মই আপোনালোকক মানে নতুন নতুন বিজনেস বিজনেসম্যানখিনিৰ ক্ষেত্ৰত মই কৈছো সদায় ভুল কিন্তু নতুনখিনিয়ে কৰে পুৰণখিনিটো আৰু ভুল কৰিব নাযায় নতুনখিনিয়ে খুব সাৱধান আৰম্ভ বিজনেস এখন আৰম্ভ কৰাৰ আগত সেই কথাটোৱে মই এইকাৰণে আপোনালোকক মানে এই কথাটো কওঁ যাতে ভুলটো আপুনি বেলেগ বিজনেস বিজনেস শিকি নিজৰ বিজনেস ষ্টাৰ্ট কৰাৰ কাৰণে চেষ্টা কৰক তেতিয়া আপোনাৰ নিজৰ বিজনেস সেই ভুলটো আপুনি নকৰে আপুনি আগে বেলেগক বেলেগৰ তাতে আপুনি চাৱাৰ কাৰণে চেষ্টা কৰক যি মানে কি ভুল কৰিছে মই আপোনালোকক এইটো কথা কিন্তু বাৰে বাৰে কৈছোঁ আৰু যদি আপোনালোকে এই বেলেগৰ বিজনেচৰ ভুলটো আপোনালোকে নাচি নহয় নিজৰ নিজে নিজৰ বিজনেচখন ডাইৰেক্ট আৰম্ভ কৰি দিয়ে তেতিয়া আপোনালোকে অনুভৱ কৰিব যি মই এই ভুলটো কি কৰিলোঁ বহুত লৰাই এই ভুলটো কিন্তু কৰিছে মই আপোনালোকক বহুত লৰাই কৰিছে মই আপোনালোকক খালি এই কথাটোৱে ক'লোঁ বহুত লৰাই ভুল ভুলৰ বসতা বুলি মই আপোনালোকক কওঁ বিজনেচ কৰিব হয় বিজনেচখন ষ্টাৰ্ট ঠিকে কৰিছে কিন্তু কি জানা বিজনেচখন আগে নিব নালাগে আধাতে বাদ দিব লগা হৈছে এই কথাখিনিৰ কাৰণে বাদ দিব লগা হৈছে বেলেগ কথা কিন্তু এতিয়া একো নহয় যদি মানে সেই নতুনকৈ কৰা লৰাখিনি যদি বেলেগৰ পৰা বিচিল্লা কয় যি মানে অসুবিধাটো কি কি ভুল হৈছে সেইখিনি যদি বিচিল্লা কয় নহয় তেতিয়াহ'লে কিন্তু নিজৰ বিজনেচখনৰ ক্ষেত্ৰত কিন্তু এই ভুলটো আজি নহ'ল মই এইকাৰণে আপোনালোকক কওঁ যেতিয়া নিজে এখন বিজনেচ ষ্টাৰ্ট কৰিব আপুনি বেলেগৰ বিজনেচখনৰ ওপৰত অলপ মানে চাওক বুজি লওক বুজি লোৱাৰ কাৰণে চেষ্টা কৰক বিজনেচখন যি কেনেহান কি ভুল হ'ব পাৰে সেইটো আপুনি চাই লওক তাৰে পিছত আপুনি চেষ্টা কৰিব মানে বিজনেচখন করার মানে আপনি ফুল ফুল ফুলগিলাহান যাতে আপনার মানে কি নহই সেটু আপনি চেষ্টা করব যাতে আপনার আর মানে কি নিজের বিজনেস খানত মানে আপনার ভুলটু নহই বেলেগর বেলেগর পরে ভুলটু সর পিছত যাতে সেই ভুলটু আপনি তাতে শেষ করে দেন সেটু মেন মেন কথা আপনার মানে ইয়াত কথাই কলো আৰু ভিডিওটো আর বহুত দীঘলীয়া নকৰোঁ আপোনালোকৰ এইটো কিন্তু মেইন কথা বিজনেসৰ ক্ষেত্ৰত নিজে ভুল মানে নিজে ভুল কৰি নিজে ভুল কৰি বিজনেস এখন কৰাতকৈ আপুনি বেলেগৰ তাতে ভুলটো শিকি লওক আপোনাৰ তেতিয়া বিজনেসখনত কি হ'ব জানেনে সহজ হ'ব কৰা মই আপোনালোকক এইটো কথাই ক'লোঁ আৰু আপোনালোকে এইটো কৰাৰ কাৰণে চেষ্টা কৰক তেতিয়া আপোনালোকে বিজনেসখন খুব ফাষ্ট আপোনালোকে আগে যাব আহিব বিজনেসখনৰ ক্ষেত্ৰত এই ভিডিওটো বহুত দীঘলীয়া নকৰোঁ নমস্কাৰ ভিডিওটো চাই কেনে বোলে লাইক কমেণ্ট শ্বেয়াৰ কৰিব।